হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ? আপোনালোকৰ ভালনে? আজি আমি ম'ম' খাম বুলি ভাবিছোঁ। আমি আজি কেনেদৰে বনাওঁ আপোনালোকক দেখাম দেই। আপোনালোকে চাই থাকোঁ ভিডিঅ'টো। মায়ে ম'ম' বনাবৰ কাৰণে এয়া ময়দা লৈছে। আজি ম'ম' বনাব। এতিয়া এই মাহঁতে জোখত পানী অকণমান ল'ব, তাৰপিছত সেনাব। এতিয়া আপোনালোকে চাই থাকক ভিডিঅ'টো। এয়া মায়ে বনাই আছে। আপোনালোকে অকণমান মুঠি ল'ব আৰু অকণমান পানী দি দিব। তাৰপিছত এয়া মুঠি হৈ গ'ল। সেইকাৰণে আমি অকণমান দেৰিলৈকে থৈ দিম। আপোনালোকে চাই এতিয়া মাংসখিনি ভালদৰে ধুই লোৱা হৈছে। এয়া এতিয়া বইল কৰি পিনে মাংসখিনি চুপখিনি উলিয়াই দিব অকণমান। এতিয়া দি আছে কুকাৰত, আকৌ বইল কৰিব। এয়া সৰু সৰুকৈ কটা পিঁয়াজ, নহৰু, জলকীয়া আৰু এইবিলাক জালুকৰ গুড়া আৰু অকণমান দিব লাগিব জালুকৰ গুড়া। আপোনালোকে চাই থাকক। এইফালে ৰেডি হৈ গ'ল লাডুটো। এয়া বেলি পিনে এতিয়া ম'ম' বনাম। আজি ভিডিঅ'টো যদি ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। বাই বাই।